দেউতাই ফোন কৰি না বুলি কৈ দিলে। ছোৱালীজনী বৰ ধুনীয়া, বহুত ল'ৰা আহি আছে, কাৰোবাৰ লগত ইতিমধ্যে ফাইনেল হৈয়ে গ'ল চাগে। তই পিছত এটা কাম কৰ, তই টাউনীয়া চাবি অলপমান, নহ'লে নগাঁও, যোৰহাট, ডিব্ৰুগড়, তেজপুৰ টাউনৰ ছোৱালী যদিকে চাবি। সেইটো অৱশ্যে নোহোৱা নহয়, মইতো প্ৰথমে নহ'ব বুলিয়ে ভাবিছিলোঁ, ভাগ্য ভাল নিপনক পাই গ'লোঁ বুলিহে। হেৰা, বজাৰ তজাৰ অলপ কৰিব লাগিছিল নহয়, গুৱাহাটীৰ পৰা গাঁৱলৈ যাম, কিবা এটা নিনিলে গাঁৱৰ মানুহক কি দেখুৱাবা। আচ্ছা, ইমান জোৰ জবৰদস্তি বহালি যে, আহা, তাৰমানে গাঁৱলীয়া বেকৱাৰ্ড এইবিলাক শব্দৰে গালি পাৰিবৰ কাৰণে? কিনো কথাবোৰ কোৱা আৰু, মইনো বাৰু তোমালোকক গালি পাৰিব পাৰোঁনে? ভণ্টিৰ কাৰণে নহয়, এই মোৰ হ'ব লগা হেৰিৰ কাৰণে। অ', হেৰিৰ বাবে? বাহিৰৰ পোহৰত মুখখন চোৱা আৰু মৰম লগা। চাই থাকিলে কিবা, চাই থাকিবলৈ মন গৈছে চোন। আপুনি ইমান একান্ত মনে কি চাই আছিল হে? নাই, কি চাইছো, ওপৰ তল কিবা কিবি দেখিছো মই। আপুনি কিবা এটা চাই আছে, কিন্তু কি চাই আছে মই সেইটোহে ধৰিব নোৱাৰিলো। মানে চাইছিলো আৰু কিবা এটা। এ থকহে, মই আপোনাৰ মুখখন দেখিয়ে গম পাইছো নহয়, আপুনি বিশেষ কিবা এটা নহয় স্পেচিয়েল কিবা এটা চাই আছে। স্পেচিয়েলি হয় বুলি মই ভাবিছো, কিন্তু কিমান দূৰলৈকে হয় সেইটোহে এতিয়ালৈকে গম পোৱা নাই, চাওঁচোন কি হয়। মানে বুজি পাইছে নহয়, হেৰি সমথিং সমথিং অলপ বেছিয়ে স্পেচিয়েল যেন লাগিছে। এ গম পাইছোঁ দিয়ক, আপুনি সেইখন ছোৱালী ফটোৱেই চাই আছে। মোৰলৈকে চাওকচোন, এজন বিয়া নপতা ডেকা ল'ৰাই একান্ত মনে ফটো এখন চাই থাকোঁতেই মই গম পাব লাগে সেইখন এখন ছোৱালীয়ে ফটো চাই আছে। পিছে হেৰি কিমান দূৰ আগবাঢ়িছে? এ ক'ত আগবাঢ়িব, অলপ ওচৰ চাপিছিলোহে, নিজে ফুল ষ্টপ লগাই দিলোঁ। ফুল ষ্টপ? ঘটনাটো কি? হ'বলৈ কিটো আছে, বিয়াৰ প্ৰস্তাৱ আহিছিল বুইছে, অলপ গাঁৱৰ ফালৰ। মই বোলো গাঁৱৰ ছোৱালী, ক'ত ভাল হ'ব, দেখিবলৈ ধুনীয়া হ'ব, ডাইৰেক্ট কেঞ্চেল কৰি দিছোঁ, নৌ বুলি কৈ দিছোঁ মাহঁতক উস্তাদি মাৰি। এতিয়া ফটোখন চোৱাৰ পিছতহে গম পাইছোঁ নিজৰ ভৰিত যে নিজে কুঠাৰ মাৰিলোঁ। হেৰি একদম যেনেকুৱা ছোৱালী বিচাৰিছিলোঁ তেনেকুৱাই আছিল। হেৰি আপোনাৰ ক্ষেত্ৰত কিবা নেওতাখন ওলোটাকৈ গোৱাৰ নিচিনা হৈছে অ'। মানে প্ৰথমতে আপোনাৰ, মই জনাত প্ৰেমৰ ক্ষেত্ৰত আপোনাৰ সেই প্ৰথম চকুৰ চিনাকি হয়, তাৰ পাছত লাহে লাহে প্ৰেম হয়, সেই প্ৰেম লাহে লাহে আগবাঢ়ি গৈ থাকে, শেষত যেনিবা এনেকুৱা এটা দিন আহে য'ত মাক বাপেক আকৌ ন ন ন বুলি কৈ মাজতে আহি সোমাই দিয়ে, পিছত যেনিবা বিবাহৰ দিন এটা স্থিৰ কৰা হয়। কিন্তু আপোনাৰ ক্ষেত্ৰত ঘটনাটো বেলেগ হৈছে হে, আপুনি দেখোন নিজে ডাইৰেক্ট ন বুলি কৈ দিলে। তাকে কি হয় জানো, দেউতাকো পতাব নোৱাৰিলোঁ, এবাৰ কৈ চালোঁ লৰচৰে নকৰে, এক কথাৰ মানুহ যে, এবাৰ নৌ বুলি কোৱাৰ পিছত আৰু কথাই নাপাতে। মাক অলপ তেল চেল মাৰি থৈ আহিছোঁ, চাওঁ কি হয়। ঘটনাটো অলপ জটিল অ, তাৰমানে আপুনি সেইগৰাকীকে বিয়া কৰোৱাটো খাটাং? খাটাং বুলিয়ে ভাবিছোঁ, কিন্তু মোৰ ক্ষেত্ৰত আকৌ কথাবোৰ চিধাকে নহয় নহয়, আপুনি কোৱাৰ দৰে কিবা ওলোটাটোহে হয়। এ হ'ব ঠিক হৈ যাব, এটা কাম কৰিব, কথাটো আপুনি ডাইৰেক্ট কৰি দিব, বুজা নাই? আরে লড়া মানুহ, ছোৱালীর লগত ডাইরেক্ট কথা পাতক, এ ফোনের সৃষ্টি এনে করা নাই নহয়, কথা পাতি ক্লিয়ার হয়ে গেলে হল, বাকিবুরতো সব ঠিক হয়ে আছে। আপনি বুদ্ধিটো বেয়া দিয়া নাই, আহক, থ্যাংক ইউ, খালি এতিয়া নাম্বারটো পালে হল আর। পাব পাব, আপুনি কেলে চিন্তা কৰিছে, কিন্তু মোৰহে আজি এটা কথাৰ সন্দেহ হৈছে। কি বা? আজি যে আপুনি অফিচত সুস্থিরকে কাম কৰিব পাৰিব সেইটো কিন্তু মোৰ ডাউট আছে দেই। বলক। এই আপেল এটা দেচোন। পইচা দিয়ক তেনেহ'লে। অ পইচা দিম, আগতে টেষ্ট কৰি ল'বলৈ দে। এ টেষ্ট কৰিবলৈ দিব নোৱাৰি, হে তোৰ নিচিনা মানুহৰ লগত মানে মোৰ নিচিনা মানুহ এটাই কথা পাতিবই নালাগে, মই বহুত এডুকেটেড মানুহটো,
সঁচা কথা কবলৈ গ'লে মোৰ লগত কথা পাতিব পৰা মানুহ ইয়াত নাই, বুজিছেনে নাই? মোৰে দুৰ্ভাগ্য, বেড লাক, আজি তোৰ নিচিনা ফুকটীয়া এটাৰ লগত ইয়াত বহি কথা পাতি আছো। ক'ত আহিব তোৰ ওচৰলৈ কাষ্টমাৰ? তোৰ যি ব্যৱহাৰ, তই মানুহ চিনি নাপাওঁ, মোৰ নিচিনা মানুহ এটা। এক্সকিউজ মি, মোকে কৈছেনে? মোৰ লগত চিনাকি হ'ব বিচাৰিছে ন? দেখিলে মোৰ লগত চিনাকি হ'ব আহিছে। একচুৱেলি আই এম টু আস্ক ইউ সামথিং। থিং মানে থিং, মোৰ কথা সুধিছে? মই দীপক, কটনত পঢ়িছিলোঁ। আহে মানে গুড থিং। অ' নাইচ টু মিট ইউ। একচুৱেলি আই জাষ্ট নিড এ হেল্প ফ্ৰম ইউ। হেল্প মানে সহায়? ই আকৌ মোৰ পৰা পইচাৰ হেল্প নিবিচাৰেতো। হেল্প পইচা ন, বাকী আই হেল্প কৰিব পাৰিম। নো নো, ইউ জাষ্ট টেল মি দ্য ৱে টু দ্য ৰেলৱে ষ্টেচন। কি ষ্টেচন বুলি ক'লে? ৰেলৱে ষ্টেচন। অ, ৰেল ষ্টেচন আছে গুৱাহাটীত, আছে বিৰাট ডাঙৰ বিগ ষ্টেচন। ট্ৰেইন কাম এণ্ড কাম, কাম এণ্ড কাম, কাম এণ্ড কাম, ট্ৰেইন গ' এণ্ড গ' গ' এণ্ড গ' গ' এণ্ড গ' ইউ ভালকৈ বুজি পালে আণ্ডাৰষ্টেণ্ড টু? নো আই ডিডন্ট আণ্ডাৰষ্টেণ্ড ইউ। একচুৱেলি আই জাষ্ট নিড দ্য ৱে টু দ্য ৰেলৱে ষ্টেচন। এইজনে কি কৈছে মই হ'লে একো ধৰিব পৰা নাই। কথাবোৰ ক'লে ভালকৈ ইংৰাজীত ক'ব লাগে, এনেকুৱা খৰা ইংৰাজী ক'লে বুজিবলৈ দিগদাৰ হয়। অ'কে, ডেট মিনছ ইউ আৰ নট গুড এট ইংলিছ, ৰাইট? ইংলিছ গুড, ইংলিছ গুড, ইংলিছ বিৰাট গুড ইংলিছ। একচুৱেলি মোক ৰেলৱে ষ্টেচনলৈ যোৱা ৰাস্তাটো লাগিছিলে। এই আপুনি ইয়াৰ পৰা এনেকৈ চিধাই গুচি যাওক, এই মেইন ৰাস্তাটো পাব, তাতে আপুনি চিটি বাছ পাব। চিটি বাছত উঠি দিয়ক, ক'ব পল্টন বজাৰত নমাই দিয়ক, পল্টন বজাৰত নমাই দিব, তাতে ৰেল ষ্টেচন। অ'কে, থেংক ইউ ছ' মাছ, থেংক ইউ, লগ পাম। এইফালে আচলতে মানুহে ইংৰাজী ক'ব নাজানিলে ইংৰাজী ক'ব নালাগে। তোৰ চকুৰ সন্মুখতে দেখিলি ল'ৰাটোৱে মোৰ লগত ইংৰাজী ক'ব নোৱাৰি শেষত অসমীয়াত কৈ দিলে, দেখিলিয়ে নহয় তই? দে আপেল এটা দে, পইচা দিয়ক। দে তেৰিকা, তই মানে আকৌ কামুৰি আছ, দিম নহয়, দে। নিদিওঁ মই, পইচা দিব লাগিব। ইমান ধুনীয়াকৈ ইংৰাজী মাৰি তোক শুনালোঁ, তই মোক এতিয়া পইচা বিচাৰি আছ? পইচা মই দিম, প্ৰথমে তই মোক টেষ্ট কৰি ল'বলৈ দে। নিদিওঁ, পইচা দিয়ক আগতে। এইকেইটা প্ৰথমে মই টেষ্ট কৰি ল'ম, তাৰপিছত তোক মই পইচা দিম, বেছি কথা কৈ নাথাকিবি। হেৰি, ল'ৰাৰ লগতনো কি জেদ কৰি থাকে কওকচোন, জেদ এৰকচোন আপুনি। হেৰা, কি জেদ কৰাৰ কথা কৈছে হে? সি এতিয়া সৰু ল'ৰা হৈ আছে নেকি? সৰুতে তাক কিবা এটা বস্তু দিলে সি প্ৰথমতে নলয়ে, নাখায়ে, যেতিয়া বস্তুটো শেষ হ'ব তাৰ হুলস্থুল কি চাবা? নাই নাই, মই আৰু এৰিবলৈ নাই, বুইছা? এইদৰে এৰোতে এৰোতে সি চল পাইছে। অহ, আপুনিনো মনক নেজানে নে বাৰু কওকচোন, গাই গাড়ীহে সি ডাঙৰ হৈছে, মনটো তেনে সৰু ল'ৰা হৈ আছে। এতিয়া এই বিয়াৰ সিদ্ধান্তৰ সময়ত সৰু ল'ৰা হৈ থাকিলে নহ'ব নহয়, প্ৰথমতে ফটোখন নাচায়ে, চায়ে পচন্দ হ'লেই, পিছত আকৌ বেলেগ কাৰোবাৰ ফটো দেখক, আকৌ পচন্দ কৰক। নহয় অ, সেইবাবেইতো কৈছোঁ, পচন্দ হৈছে যেতিয়া আপুনি কথাটো পাতকচোন, যদি হয় একেবাৰে সোনকালে বিয়াখন পাতি পেলাম আৰু। এতিয়াহে মূল খুটিলৈ উভতি আহিছা, হ'ব, মইতো নাকচ কৰিছোঁহে, তোমালোকেহে উলিয়াই আছা। হেৰি চাওক, এইবাৰ যদি তাক নাকি লগাব নোৱাৰো বৰ ডাঙৰ কথা হ'ব, আপুনি অকণমান বুজকচোন, আমাৰ তিনিওটাৰে যে পচন্দ হৈছে সেইটোৱে ডাঙৰ কথা। ৰাস্তাত থকাটো অভ্যাস নাই, হ'ব দিয়ক, কামটো প্ৰায় হৈছেই, এতিয়া ঘৰলৈ যাব পাৰিলেই হ'ল। আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, মিন্ট্ৰা দ্য ৰোড ষ্টাৰ, ইণ্ডিগো পেইণ্টছ ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ, হকিন্স নাইল শ্বেম্পু, ৰূপা ফ্ৰণ্ট লাইন, ইয়ে আৰাম কা মামলা হে, অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ্ত, 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ, টোৰিটজ, ডাইনাশোক, SBI লাইফ, পালস ক্যান্ডি, লিয়া আগরবত্তি, ইউনিবিক কুকিজ, ট্রাই নিউ বেস্ট এভার কমপ্লান ফর টুয়াইস এক্স গ্রোথ, সাইকেল আগরবত্তি, কুইকার রোডস, ফুয়েল ফর দ্য রিয়েল ফিট, অফিসার চয়েস, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস, আরু কালা হিট। না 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 না, মই নোৱাৰো, তুমি যি কৰা কৰা, ইয়াৰ ওপৰত মোৰ একদম বিশ্বাস নোহোৱা হৈ গৈছে। অহো, একেটা কথাতে কেলে লাগি আছে বাৰু কওকচোন, মই এতিয়া তাৰ লগত ফেপেৰি পাতি থাকিম নেকি? ফেপেৰি পাতাৰ কথা নহয়, তাৰ স্বভাৱৰ কথা।
আমি যে নোখোজাকৈ তাক সকলো বস্তু হাতত তুলি দিছো সি বুজাই নাই জীৱনটো কি জীৱনৰ সত্য কি হেৰা তুমিনো কিয় লাগি আছা হে বাদ দিয়া তাক নিজৰ মতে চলিবলৈ দিয়া অঁ আপুনি বাপেক যে আপুনি পাৰিব মই যে মাক মই নোৱাৰো নহয় লৰাই হাজাৰ ভুল কৰক সব মাফ হাত খুন মাফ অৰা তোমালোকৰ নিচিনা মাক বিলাকৰ কাৰণে এই লৰাবিলাকৰ অধপতন হৈছে কি অধপতনে যোৱা দেখিলে তাক কি অধপতনে গলহি তার নিচিনা লড়া গোটেই গুয়াহাটীখন বিচারিলে আপনি পাব হা কোনবাদিনাখন দামি বাইক এখন লাগে বলে হুলস্থুল করেছিল কি কেউ করা নাছিল মই স্কুটার এখন আনি দিয়া নাছিল কোনবা কোনবাদিনা তাক হেই সোয়ালি লগত কিবা খেলিবিল লিখিছে আরা কি কথা কোয়া হে আগতে দেখুন ভাড়া ঘর লৈ সোয়ালি আহিবই নোয়ারে তুমি দেখুন তাক গার্ড দি থাকিব লাগে উফ রাম হেইখন অকমান থাকিবই অন্য লড়ার দরে হি মুখত কেতিবা বেয়া বস্তু দিয়া দেখিছে অচ কেউ পাহরিলা এবার কেউটা যে পিং খুয়াই পঠিয়ে দিছিল কি আহি মাতলামি করা নাছিল পাহরিলা এ হব মূল লড়া দুখী হ্যাঁ মূল লড়া বেয়া হলনে নিজৰ লগৰ কোনোবা মানুহ এজনৰ ছোৱালীজনীৰ ফটোখন নাচালে না করিলে তার কারণে আপনার ইমান খং অন্য মানুহ হওয়া হলে আপনার ইমান খং নুঠিলেহেঁতেন মই জানো নহয় কি হে টানিছে এলেং মৰাৰ পুৰণা স্মৃতি বৰুৱাৰ জীয়েক মহৰীৰ জীয়েক হেৰিয়াৰ জীয়েকৰ এঠা আ এতিয়াহে মূল খুটি লৈ উভতি আহিছা হব মইতো নাকচ কৰিছোঁ তোমালোকেহে উলিয়াই আছা হেৰি চাওক এবাৰ যদি তাক নাকি লগাব নোৱাৰো বৰ ডাঙৰ কথা হ'ব আপুনি অকণমান বুজকচোন আমাৰ তিনিওটাৰে যে পচন্দ হৈছে সেইটোৱে ডাঙৰ কথা আপুনি জেদ নধৰিবচোন জেদ ধৰা নাই এটা কাম কৰা ফোন নম্বৰটো মই দিওঁ তোমালোকে নিজে ফোন এটা কৰি লোৱা যদি এইকেইদিনতে তেওঁলোকে বেলেগ কাকো কথা দিয়া নাই তেনেহ'লে ঠিকে আছে নাই নাই বাবাৰ কথা মতে হোৱাৰ কথা হেৰি আপুনি কথাটো পাতকচোন মানে তেওঁলোকে যদি একো নাই বুলি কয় তেনেহ'লে আমি গৈ একেবাৰে কথা বতৰা পাতি কথাটো আগবঢ়াই থৈ আহিম ঠিক আছে ওলাবা ময়ো যাম খবৰদাৰ খবৰদাৰ আপুনি যাব নোৱাৰে আপুনি এতিয়া কিয় বিয়াৰ পাছতো আপুনি মিতিৰ ঘৰলৈ যাব নোৱাৰে মই নেজানো বুলি ভাবিছে আপুনি কিয় যাবলৈ ওলাইছে হা কিজানি পুৰণা প্ৰেমৰ সুখ ঘ্ৰাণ অকণমান এতিয়াও পায়েই এই বয়সতো তেওঁৰ ফোন লগাওক এইয়া এই পাতে অস্ত্ৰ প্ৰত্যেক বিয়া হোৱা মহিলাৰ গিৰিয়েকৰ প্ৰতি এই পাতে অস্ত্ৰ আৰু এই পাত অস্ত্ৰৰ নাম হ'ল ব্ৰহ্মাস্ত্ৰ আৰা এই ব্ৰহ্মাস্ত্ৰ তোমালোকে য'তে ত'তে প্ৰয়োগ কৰাৰ কাৰণে এই বহুত মতা মানুহে নতুন প্ৰেমৰ সুব্ৰাস বিচা মানে হেলি এই হ'ব সুৰবুৰাই থাকিব নালাগে ফোন লগাওক কি লগাওক ফোন অ' ফোন সেয়া আমার পতঙ্গিয়ার বুয়ারিক নহয় জানো বেশ ধুনিয়া দেই মই চিনি নাপাও নতুনকেহে আহিছো আপুনি ইয়াত কি কৰিছে মানে এফালে যাম তাকে রিক্সা এখনের কারণে রই আছো ময়ো মানে মানুহ এজন বিচাৰি ফুৰিছো বুঝছে ও হেৰি নহয় পুলিশক আপুনি কথাটো কলে নে নাই আপোনাৰ যে কাগজবোৰ চুরি হওয়ার আড়ত ঘরের মালিক জড়িত হয়ে আছে কৈছিলো আমার ভাড়াঘর থাকা পুলিশজনক তেওঁক মনে মনে থাকিবলৈ কলে তেওঁ ক'লে বোলে সেইবোৰ কৰিবলৈ হ'লে একেবাৰে ঘৰ এৰি ৰাস্তা পাবহি লাগিব আপোনালোকৰ ত্যাগ কৰাৰ মানসিকতা একেবাৰে নাই থাকিলেই যেনিবা ৰাস্তাত কিনো ডাঙৰ কথা হ'ল ৰাস্তাত কি অন্য মানুহ থকা নাই নেকি ঘৰটো সৰু হ'লেও ঘৰত থকাহে অভ্যাস আছে ৰাস্তাত থকাটো অভ্যাস নাই হ'ব দিয়ক কামটো প্ৰায় হৈছেই এতিয়া ঘৰলৈ যাব পাৰিলেই হ'ল হেৰি বস্তু এটা বন্ধকত ল'ব নেকি বন্ধকত কি আছে মই বন্ধকত লোৱাত ভাল আঙুঠি চেইন মাটি নাই নাই সেইবোৰ একো নহয় মানে আমাৰ যাবলৈ টকাৰ বৰ দিগদাৰ হৈছে বৰ মৰমৰ বাঁহী এটা বন্ধকত থ'ব খুজিছোঁ বাঁহী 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 বন্ধকত থ'ব হেৰি কোনে ল'ব হে বাঁহী বন্ধকত লোৱাতকৈ জুই ফুৱা চুঙা এটা ল'লেও কামত আহিব নহয় নহয় সেইটো মোৰ বৰ দামী বাঁহী 1200 লৈছিল মোৰ বৰ মৰমৰ উপায় নাই কাৰণে হেৰি আপোনাৰ বাঁহীটোত মই 5 দিয়াটো নাই 5 তাৰমানে মোৰ বাঁহীটোৰ দাম 5 মূল্যও নহয় কিহে দহতীয়া কি হ'ল সাপৰ লগত খেলা কৰি আছে যে অ' বৰা আপুনি মোকেই ক'লে নেকি আপোনাক আপোনাৰ নিচিনা মহান মানুহজনক আৰু সাপৰ লগত তুলনা কৰিব পাৰিনে বুজিছে বৰা এখেতে মানে বাঁহী এটা মোক বন্ধকত থ'বলৈ খুজিছে
মই কৈছো তাকে বাহিৰত 5 টকাও দিব নোৱাৰি হে ৰিদহতিয়া কথাটো কি বাহিৰ বন্ধক দিব ওলাইছে যে মানে আপোনাক কবলৈ বেয়াই লাগিছে খৰচ তৰস কৰি হাত টেনি উদং হল গাঁৱলৈ ঘূৰি যাবলৈ হাতত পইচাও নাই এনেইনো পইচা কোনে দিব বাহিৰটোতে যদি টকা চাইখমান পাও নহলে এ সোণৰ কানফুলি জৰকে বন্ধক থব লাগিব সোণৰ কানফুলি আছে নেকি এ মই লৈ লম 1000 মান টকা দি দিম আপোনাক বেয়া লাগিহে কৈছো দেই হ'ব তাকে লৈ আহিম এই দহতিয়া বস্তু বন্ধকত দিয়াৰ কথা কিয় চিন্তা কৰিব লাগে আমি আছো নহয় মই আছো কাকতি আছে হ'ব দিয়ক আপোনালোক যোৱাৰ কাৰণে চিন্তা কৰিব নালাগে এইহেন বাহিটো সোণ এইবোৰ বন্ধকত থব নালাগে দিয়ক হেৰি বৰা এখেতে দিব খুজিছে দিয়ক আপুনিনো মাজত কিয় সোমাইছে বাৰু হেই নাথ বেয়া নাপাব এখেতৰ লগত মোৰ এটা আত্মাৰ সম্পৰ্ক আছে এখেতৰ বাহিৰ মাত যেতিয়া শুনিব তেতিয়া গম পাব এখেতৰ আত্মাৰ লগত মোৰ কি সম্পৰ্ক হেই দহতিয়া বলক এখেতৰ লগত বেছি খেলা নকৰিব খুটিব বলক আত্মাৰ সম্পৰ্ক সোণৰ কানফুলিযোৰ মনে মনে সৰকুৱাৰ মন মই কি বুজি পোৱা নাই বুলি ভাবিছে সব জালি কাগজ পত্ৰ মাৰ্কশ্বীট চাৰ্টিফিকেট একদম এইগিলাখান অৰিজিনেল বনাই দে এটাক তো অলপৰ কাৰণে ধৰিব নল্লো এ ল'ৰাটোৰ নাম কিবা ধতিয়া অৰিজিনেল ঘৰ গোলাঘাটত এক মিনি এই কলিতা মই অফিচলৈ যাব ওলাইছো তই ডিউটিৰ পৰা আহিলিয়ে নে অ মই ৰাতিয়ে ডিউটিত গেলো নহয় থানাৰ পৰা মোক স্পেচিয়েলি মাতি পঠাইছিল কি কৰি মাতি পঠিয়াইছিল স্পেচিয়েলি স্পেচিয়েলি তোক স্পেচিয়েলি মাতি পঠিয়ালে ৰাতি কিহৰ ডিউটি হা নে ট্ৰাক ৰখোৱা ডিউটি মানে কি আৰু পূজাৰ খৰচ এ নহয় এটা স্পেচিয়েল অপাৰেশ্যনত যাব লগা হ'লে আৰু স্পেচিয়েল অপাৰেশ্যনত যাব লাগিলে ডিপাৰ্টমেণ্টে মোকে মাতে তোৰ ইমান দক্ষতা আছেনে মোক এতিয়ালৈকে মানুহ চিনি পোৱাই নাই এ কলিতা পুলিচ হয় কলিতা পুলিচ সারা পুলিচ ডিপাৰ্টমেণ্ট হিলি থাকে আচ্ছা পাছে তোৰ অপাৰেশ্যনটো কি জালি কাগজ পত্ৰ বনোৱা চক্ৰ এটা ধৰা পেলালো এটা এৰেষ্ট কৰা হৈছে জালি কাগজ পত্ৰ বনোৱা অ সব জালি কাগজ পত্ৰ মাৰ্কশ্বীট চাৰ্টিফিকেট একদম এইগিলাখান অৰিজিনেল বনাই দে এটাক তো অলপৰ কাৰণে ধৰিব নল্লো এ ল'ৰাটোৰ নাম কিবা ধতিয়া অৰিজিনেল ঘৰ গোলাঘাটত এক মিনিট সম্পূৰ্ণ নামটো কি তেৰি পাহৰি যাওঁ নহয় কি নাম আছিল এ আমাৰ অসমীয়া চিনেমাৰ এক্টৰ হে ফেমাছ এক্টৰ যতীন তেৰি যতীন নহয় ডেকা মানুহ নহয় হওঁতে অলপ বয়স হৈছে হে বিজু তেৰি নহয় হে তেতিয়াৰ দিনৰে সেই ককা দেউতা নাতি আৰু যে এটা হাতীও আছিল নিপন অ নিপন দহতীয়া তাক ধৰা আছে আৰু বহুত জড়িত হৈ আছে চব ধৰা পৰিব ইনভেষ্টিগেশ্যন অলৰেডি আৰম্ভ হৈ গৈছে আৰু যিগিলাখনে জালি মাৰ্কশ্বীট চাৰ্টিফিকেট বনাইছে সিহঁতকো ধৰিব নিপন দহতীয়া মানে দহতীয়াৰ ঘৰলৈ অহা ল'ৰাটো নহয়তো দহতীয়াৰ কাগজ পত্ৰটো সিয়ে বনাইছিল অ কাকতি দে কি চিন্তা কৰি আছে নাই নাই একো চিন্তা কৰা নাই হ'ব দে মই অফিচলৈ যাওঁ তই যা এ ৰাতি ডিউটি কৰিলে কি হ'ব দিনতো ডিউটি কৰিব লাগিব নহ'লে মোৰো লোকচান হ'ব আহি থাকো দক যা তুমি অক সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ মিন্ট্ৰা দ্য ৰোড ষ্টাৰ
Indigo Paints, Dirt Proof and Waterproof, Hawkins, Nile Shampoo, Rupa Frontline. Ye aaram ka mamla hai. Ab paaye 25 rupees ka toothbrush muft. 65 rupees ke Anchor White toothpaste ke saath. Doritos, Dinosaur, SBI Life, Pulse Candy, Liya Agarbatti, Unibig Cookies. Try new best ever complan for twice x growth. Cycle Agarbatti, Quaker Oats, Fuel for the Real Feet, Officer Choice, Nestle Maggie, Airtel Postpaid Promise, Aru Kalahi.